কেতিয়াবা এনেকুৱা হৈছেনে আপুনি এটা সিদ্ধান্ত লৈছে আৰু পিছত নিজেই সেই সিদ্ধান্তটোৰ বাবে দুখ কৰি থাকিবলগীয়া হৈছে বা সিদ্ধান্ত এটা ল'ব খুজিছে কিন্তু সিদ্ধান্তটো সঠিক হ'বনে নাই আপুনি দোধোৰমোধোৰ অৱস্থাত আছে বহু চেষ্টা কৰিও সিদ্ধান্ত এটা ল'ব পৰা নাই নেকি চিন্তা নকৰিব আজি আপোনাক ক'ম এটা সিদ্ধান্ত কেনেকৈ আপুনি সঠিকভাৱে ল'ব পাৰিব নমস্কাৰ মই কৃষ্ণভূঞা আপোনালোকে চাই আছে বি পজিটিভ এণ্ড অলৱেজ বি পজিটিভ এবাৰ এটা কাহিনী শুনিছিলোঁ এসময়ত এজন ৰজা আছিল ৰজাজনৰ তিনিটা ল'ৰা এদিন ৰজাই তিনিওটাকে নিজৰ কাষলৈ মাতিলে উদ্দেশ্য আছিল ৰজা বুঢ়া হৈ আহিছে আৰু তেওঁৰ অৱৰ্তমানত যাতে তেওঁৰ কোনোবা এজন পুত্ৰই ৰাজসিংহাসন চম্ভালিব পাৰে কিন্তু কোনটো পুত্ৰই ৰাজ্যভাৰ চম্ভালিব পাৰিব সেইটোক লৈ তেওঁ নিশ্চিত নাছিল সেইবাবেই ৰজাই ভাবিলে ইহঁত তিনিওটাৰে আজি পৰীক্ষা লোৱা যাওক ৰজাই তিনিও পুত্ৰক কাষলৈ মাতিলে আৰু ক'লে তোমালোকৰ লগত মোৰ এটা কাম আছে তিনিও পুত্ৰ চিন্তাত পৰিল ৰজাৰ বা কি কাম আছে আমাৰ লগত ৰজাই ক'লে মই তোমালোকক এটা কাম দিম কিন্তু কামটো তোমালোকে খুব সততাৰে কৰিব লাগিব ৰজাই যেতিয়াই কোৱা আৰম্ভ কৰিলে সকলো চুপ হৈ গ'ল ৰজাই তিনি পুত্ৰক প্ৰশ্ন কৰিলে যদি তোমালোকক এটা অপৰাধীক মই শাস্তি দিবলৈ কওঁ তেন্তে তোমালোকে কি কৰিবা লগে লগে এজন ৰাজকুমাৰে ক'লে মই কঠোৰৰ পৰা কঠোৰ শাস্তি দিম যাতে দুনাই সি অপৰাধ কৰিব নোৱাৰে দ্বিতীয়জন ৰাজকুমাৰে ক'লে মই তাক প্ৰাণদণ্ড দিম যাতে তেনে কাম কৰাৰ পূৰ্বে সকলোৱে ভয় কৰে তৃতীয়জন ৰাজকুমাৰ অলপ বেলেগ ধৰণৰ আছিল তৃতীয়জন ৰাজকুমাৰে ক'লে যদি ৰজাৰ অনুমতি হয় তেন্তে মই ইয়াৰ উত্তৰ দিয়াৰ পূৰ্বে এটা কাহিনী ক'ব পাৰোঁনে ৰজাই ক'লে অনুমতি আছে তুমি ক'ব পাৰা ৰাজকুমাৰে কাহিনীটো আৰম্ভ কৰিলে ৰাজকুমাৰে আৰম্ভ কৰিয়েই ক'লে এজন বহুত ধনী ৰজা আছিল ৰজাজনৰ লগত এটা ভাটৌ আছিল ভাটৌটো বহুত মৰমেৰে যতন লৈ ৰাখিছিল ৰজাই এদিন ভাটৌ চৰাইটোৱে ৰজাক ক'লে সি তাৰ মাকৰ কাষলৈ যাব বিচাৰিছে ৰজাই ক'লে ঠিক আছে তুমি যোৱা কিন্তু বেছিদিন নকৰিবা সোনকালেই ঘূৰি আহিবা ভাটৌটো গুচি গ'ল মাকৰ কাষলৈ কিছুদিন মাকৰ লগত থাকিল মাকৰ যতন ল'লে কিছুদিন মাকৰ লগত থকাৰ পিছত ভাটৌটোৱে যেতিয়া পুনৰ ৰজাৰ ঘৰলৈ উভতিল ৰাস্তাত এজোপা আম গছ দেখিলে ভাটৌটোৱে বহুতৰে পৰা শুনিলে আমজোপাৰ যদি কোনোবাই ফল খায় তেন্তে অমৰ হৈ যায় ভাটৌটোৱে ভাবিলে যদি ইয়াৰ এটা ফল মই ৰজালৈ লৈ যাওঁ ৰজাই দেখোন খাই অমৰ হৈ যাব পাৰিব সেইবুলি ভাটৌটোৱে এটা আম লৈ ৰজাৰ ঘৰলৈ ৰাওনা হ'ল কিন্তু ৰজাৰ ঘৰলৈ বাট বৰ দীঘলীয়া আছিল ৰাস্তাত ভাটৌটোৰ ভাগৰ লাগিল সি কাষতে আমটো থৈ কিছু সময়ৰ বাবে টোপনি গ'ল তেনেকুৱাতে এটা সাপ আহি আমটোৰ আধা খাই দিলে সাপে যেতিয়া আমটোত কামোৰ দিলে সেইটোতো বিষাক্ত হৈ গ'ল ভাটৌটোৱে কিন্তু গম পোৱা নাছিল সি সাৰ পাই পুনৰ আমটো লৈ ৰজাৰ ঘৰলৈ ৰাওনা হ'ল আৰু ঘৰত গৈ ৰজাক আমটো দি দিলে ৰজাই কি কৰিলে আমটোৰ কিছু অংশ পোহনীয়া কুকুৰটোক খাবলৈ দিলে লগে লগে কুকুৰটো মৰি থাকিল সেয়া দেখি ৰজাৰ প্ৰচণ্ড খং উঠিল আৰু শাস্তিৰ নামত তৰোৱালেৰে নিধন কৰি পেলালে ভাটৌটোক আৰু আমটো দূৰলৈ দলিয়াই পেলালে কিন্তু আচৰিত কথাটো হ'ল আমৰ গুটিৰ পৰা সেই স্থানত এজোপা গছৰ সৃষ্টি হ'ল ৰজাই নিজৰ ৰাজ্যত ঘোষণা কৰি দিলে কোনেও যাতে সেইজোপা গছৰ আম নাখায় কাৰণ সেইজোপা গছ বিষাক্ত তাৰপাছত এদিন সেই পথেৰে এগৰাকী মহিলা আহি আছিল মহিলাগৰাকীৰ প্ৰচণ্ড ভোক লাগিল মহিলাগৰাকীয়ে এইবোৰৰ বিষয়ে একেবাৰে নাজানে ভোক লাগিছিল বাবে সেইজোপা গছৰেই এটা আম খালে মহিলাগৰাকীয়ে আৰু লগে লগে চমৎকাৰ ঘটিল
মহিলা গৰাকী গাভৰু হৈ আহিবলৈ ধৰিলে। এই কথা বনজুইৰ দৰে বিয়পি পৰিল। আম খোৱাৰ লগে লগে পুনৰ গাভৰু অৱস্থালৈ ঘূৰি গ'ল মহিলা গৰাকী। এই কথা ৰজায়ো গম পালে, আৰু কথাটো গম পাই ৰজাই বুজিব পাৰিলে তেওঁৰ আচলতে ভুলটো ক'ত হৈছিল। নিজৰ ভুলৰ বাবে ৰজাই কান্দিবলৈ ধৰিলে। ৰজাই কান্দিবলৈ ধৰিলে আচলতে তেওঁ কিয় সত্য জানিবলৈ চেষ্টা নকৰিলে, ভাতৌটো কিয় আচল ঘটনাটো সুধিবলৈ চেষ্টা নকৰিলে, কিয় পোনচাতেই শাস্তি দিলে চৰাইটোক। ইয়াৰ পিছত ৰাজকুমাৰে ক'লে, মই এইখিনিয়েই কৰিব বিচাৰোঁ। মই নিবিচাৰোঁ সত্য জনাৰ পূৰ্বে মই কাৰোবাক শাস্তি দি দিম। কোনোবাই আহি ক'ব ই দোষী আৰু মই শাস্তি দি দিম, এনেকুৱা মই কৰিব নিবিচাৰোঁ। সেইবাবেই প্ৰথমে মই সকলো জানিবলৈ চেষ্টা কৰিম, সত্য বিচাৰ কৰিবলৈ চেষ্টা কৰিম। সকলো শুনিহে মই সিদ্ধান্ত ল'ম শাস্তি হ'ব নে নহয়। ইয়াৰ পৰাই মই সঠিক সিদ্ধান্ত ল'ব পাৰিম। আৰু কোনো নিৰ্দোষীৰ লগত এনে কৰিলে বেয়া নহয়। এইখিনি শুনি ৰজা বহুত বেছি প্ৰসন্ন হ'ল। আপুনিও বুজিব পাৰিলে কোনে ৰাজসিংহাসন লাভ কৰিলে। এই কাহিনীৰ পৰা আমি কি শিকিব পাৰোঁ? আমি যিকোনো কাম, যিকোনো সিদ্ধান্ত ঘপককৈ লৈ পেলাব নালাগে। কিবা এটা কোৱাৰ পূৰ্বে, এটা সিদ্ধান্ত লোৱাৰ আগেয়ে সমগ্ৰ পৰিস্থিতি অধ্যয়ন কৰিব লাগে, বুজিব লাগে। সকলো জানি বুজিহে সিদ্ধান্ত ল'ব। এনে কৰিলে আপুনি ভুলৰ পৰা বাচিব পাৰিব, ভুল সিদ্ধান্ত লোৱাৰ পৰা আপুনি বাচিব পাৰিব। কাৰণ বেছিভাগ সময়তে ঘপককৈ লোৱা সিদ্ধান্তইহে আমাক বিপদত পেলায়। আপোনাৰ ভাল হওক। ভিডিঅ'টো যদি ভাল লাগিলে অনুগ্ৰহ কৰি লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।